আজি বজাৰ বুলু বুলু মো বৌ হঠাৎ ফোন কলা কলে মোক গোটেই বঢ়িয়া ৰেচিপি বনাওঁ আৰু ভিডিঅ' কৰো মই চালি ঘৰক ঘৰ পঞ্চি গলি সৰি যাই দেখিলা বেলেগ বৌ কৰোঁ মটন কলিজা তাৰ পূৰ্বৰু সেই লংকা লুণ ৰচুণ হলদি পকাই দিলা মতে দেখা টিকে সোৰিষ তেল পকাই দিলা অহ এবে আৰু কণ পকাইবা অহ টিকে চিকেন মছলা পকাইকি তাক গোলাই দিলা চাল কয়লা পত্ৰ পোড়া কৰোঁ এ বৌ এটা কণ কৰোঁ বৌ আজি বৌ কোনো কাঠি ফাটি গেঞ্জিকি তাক সিল কৰিদেলানি মতে কয়লা কাঠ আনিব মই কাঠ আনিলি তাৰপৰা বৌ মোৰ কোনো কালিচি ফালিচি মাৰিকি কোনো গোটেই নিয়া লগালানি বাহাঘৰ নিয়া চাল মই বৌ কোনো কৰি দেখিবা সেই কোনো কষ্ট মষ্টৰে নিয়া লগাই দিলানি আপোনাৰ কবি আপোনাৰ পিঁয়াজ ভৰি আপোনাৰ কাঠৰে বি চুঠাৰা নাহি মই বৌ কলি এতে পেৰে পেৰা কৰোঁ খাই হ'ব তো মই বৌ ছাতি বাঢ়ি কয়লা হ' হ'ব ই বোপা মা এতে ৰাগ কওঁ গোটেই আনিকি ঘূৰাই দিলা তাৰপৰা মই কিছু সময় পৰে উঠাই দেলি দেখিলি নাহি মটন কলজা বৌ মটন কলজা ওহ বৌ নেই যাইছি ঘৰক কি এই দেখন্তু এইটা আরে বাহ কি টেস্ট বি বড়িয়া লাগুছি খাও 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 নে তুই খা নে